যি সৰু ল'ৰা-ছোৱালীৰ মন জয় কৰিব পাৰে, তেওঁ ইণ্টাৰভিউ বৰ্ডৰ মানুহখিনিৰ মন জয় কৰি চাকৰি এটা ল'ব। ঘৰখনৰ উপাৰ্জনৰ উৎস তাই, যোগ্যতাটো আছে, মাত্ৰ লাগে স্বীকৃতি। এইবাৰ সেই স্বীকৃতিও পাবা। বৰজীয়ৰী হিচাপে ঘৰখনৰ গুৰুদায়িত্ব বহন কৰিবলগীয়া হৈছে পাৰিজাতে। উচ্চ শিক্ষিতা পাৰিজাতৰ জীৱন সংগ্ৰাম কৰোণাকালীন পৰিৱেশে তছনছ কৰাৰ পাছত সেই পৰিৱেশৰ সৈতে মোকাবিলা কৰা সমাজখনৰ বিভিন্নজনৰ কাহিনী প্ৰতিফলিত কৰি সুখ দুখ বিষাদ হাঁহিৰে পৰিপূৰ্ণ এখন ধাৰাবাহিক পাৰিজাত। জীৱনত হাৰিবলৈ নিদিবা প্ৰভু। তাই আহি পালে নে নাই? নাই পোৱা। আহি পাবলৈ তুমি কোৱা নাছিলা নেকি? কৈছিলো, আহি পাবহি দিয়ক, আপুনি চিন্তা কৰিব নালাগে। ৰেঙনি চেনেলত সম্প্ৰচাৰিত হৈ আছে পাৰিজাত। মানুহজন মানে পাৰিজাত চৰিত্ৰটিত অভিনয় কৰিছে জিনেত বে। খুব ভাল লাগিছে আৰু এক্সপিৰিয়েঞ্চ খুব ধুনীয়া, খুব চিম্পল কাহিনী এটা, আশা কৰিছোঁ ৰাইজে ভাল পাব। পাৰিজাতৰ পৰিচালক মন্দিৰা বৰকটকী। কৰোণাৰ নিচিনা এটা পেণ্ডেমিকৰ পিছত মানুহখিনিয়ে কি কৰি খাইছে, কেনেকৈ চলাই নিছে নিজৰ লাইফষ্টাইলটো, লগতে আমি জানো যে আমাৰ থিয়েটাৰৰ যিটো ইণ্ডাষ্ট্ৰী, এই দুবছৰ ধৰি তেওঁলোকে কোনো একো হেৰি থিয়েটাৰ চলা নাই। যিখিনি ধৰক আপোনাৰ আৰ্টিষ্ট, তাত বহুত আৰ্টিষ্ট থাকে ন, সেইখিনি আৰ্টিষ্টে কি কৰি পিছৰ লাইফটো মানে চলাইছে আফটাৰ পেণ্ডেমিক, চ' সেইখিনিকে লৈ পেলাই আমাৰ এই পাৰিজাত ধাৰাবাহিকখন হয়। প্ৰতি সোমবাৰৰ পৰা শনিবাৰলৈ সন্ধিয়া 7 বজাত সম্প্ৰচাৰ হোৱা ধাৰাবাহিকখনৰ আন আন চৰিত্ৰত অভিনয় কৰিছে পাৰ্থপ্ৰতিম হাজৰিকা, প্ৰিয়ংকা দাস, ভাস্কৰ তামুলী, মালা গোস্বামী, গিগি প্ৰভাত দত্ত, আইৰিছ চেত্ৰিকে ধৰি বহু নবীন প্ৰবীণ অভিনয় শিল্পীয়ে। হাতীৰ লগত যুঁজাৰ সাহস কৰিব নালাগে, কৈ দিবি তোৰ ছোৱালীক। পাৰিজাত কেৰেক্টাৰটো মোৰ নেগেটিভ কেৰেক্টাৰ, কিন্তু নেগেটিভ হ'লেও আই থিংক মানুহে চাই পেলাই ভাল পাব, ৰাইজে চাই ভাল পাব, কাৰণ কেৰেক্টাৰটো ভেৰিয়েশ্যনছ বহুত আছে। আৰু এইখন চিৰিয়েল মানে এটা ইয়াং, চব ইয়াং মানে হেৰি দেখিব পাৰিব, এটা এটা কালাৰফুল পেকেজ বুলি ক'ব পাৰি। ভাল দুখ আছে, সুখ আছে, কেনেকৈ মানুহে মটিভেশ্যন পাব পাৰে এজনী ছোৱালীক লৈ পেলাই এইটো কেৰেক্টাৰ। খুবেই বেছি কাজিয়া লাগি থাকোঁ মাহেঁতি, মানে তাইক মৰম কৰে বেছিকৈ, মোৰ তেতিয়া বেয়া লাগে যে মানে মোক কিয় মৰম নকৰ তহঁতি, ইয়াৰ কাইণ্ড অফ জেলেছ। আৰু মানে সৰু বাচ্চাবোৰেতো অকণমান মানে তাহাঁতি ছেল্ফ চেণ্টাৰ্ড হয়, আৰু সেয়াই ভাল লাগিছে। আৰু এই চিৰিয়েলটো লৈ পেলাই মই নিজে বহুত এক্সাইটেড হয়। অফিচৰ ৰোল মই ভাস্কৰৰ, যিটো আমাৰ বছ হয় আৰু অফিচৰ মেইন কেৰেক্টাৰ, তেখেতৰ লগত মই পাৰ্চনেল এছিষ্টেণ্টো কাম কৰি আছোঁ। চ' চবকে ক'বলৈ বিচাৰিছোঁ, চবে চাব আৰু আমাক মৰম দিব, আশীৰ্বাদ কৰিব যেন আমাৰ চিৰিয়েলটো বহুত। পুনৰ সম্প্ৰচাৰ নিশা 10 বজাত। ৰেঙনি চেনেলত অইন ধাৰাবাহিকৰ দৰে পাৰিজাতকো তেনেধৰণৰ সহায় সহযোগিতা মৰম দিব বুলি আশাবাদী পাৰিজাতৰ পৰিচালক, অভিনয় শিল্পী তথা কলা কুশলীসকল। তেওঁ ইণ্টাৰভিউ বৰ্ডৰ মানুহখিনিৰ মন জয় কৰি চাকৰি এটা ল'ব নোৱাৰিবনে? মই অসমবাসী ৰাইজক অনুৰোধ কৰিছোঁ আপোনালোকে ধাৰাবাহিকখন চাব আৰু আপোনালোকে ভাল পাব বুলি আমাৰ সকলোৰে মানে এটা আশা আছে যে আপোনালোকে সকলোৱে ভাল পাব, চ' চাবলৈ নাপাহৰিব। যোগ্যতাটো আছে, মাত্ৰ লাগে। ভিডিঅ' জাৰ্নেলিষ্ট বিজয় আৰু দীপকৰ সহযোগত পল্লৱী বৰা, ৰিপৰ্ট প্ৰাগ নিউজ। পাৰিজাত উপভোগ কৰক আজি নিশা 7 বজাত আৰু 10 বজাত কেৱল ৰেঙনিত।